কাশ্মীর সীমান্তত পুনৰ প্ৰৱেশ লস্কৰ ইতৈবাৰ দুদ্ধৰ সন্ত্ৰাসবাদী পুনৰ কাশ্মীৰ ৰক্তাক্ত কৰাৰ ব্লুপ্ৰিণ্ট প্ৰাক সন্ত্ৰাসবাদী এবাৰ ভাৰতীয় সেনাৰ জালত পৰিল তিনিটাকৈ দুদ্ধৰ লস্কৰ ইতৈবাৰ সন্ত্ৰাসবাদী শুকুৰবাৰে নিশা চি আৰ পি এফৰ কাশ্মীৰ আৰক্ষীয়ে জলোৱা যুটীয়া অভিযানত গ্ৰেপ্তাৰ কৰে তিনিগৰাকীকৈ দুদ্ধৰ সন্ত্ৰাসবাদী কাশ্মীৰৰ চপুৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হয় উগ্ৰপন্থীকেইটা কাশ্মীৰৰ মুম্বাই চকত আৰক্ষীৰ তালাচীৰ সময়তেই ধৰা পৰে দুদ্ধৰ সন্ত্ৰাসবাদীকেইটা আৰক্ষীক দেখি পলায়ন কৰিবলৈ খোজোতেই খেদি খেদি আটক কৰিলে উগ্ৰপন্থীকেইটাক সন্ত্ৰাসবাদীকেইটাৰ পৰা উদ্ধাৰ কৰা হৈছে তিনিটাকৈ হেণ্ডগ্ৰেনেডসহ অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ লগতে সন্ত্ৰাসবাদীকেইটাৰ পৰা উদ্ধাৰ কৰা হৈছে বাৰখনকৈ পাকিস্তানী পতাকা কাশ্মীৰত থকা প্ৰৱজনকাৰী শ্ৰমিক অসামৰিক লোক আৰু সুৰক্ষা বাহিনীক আক্ৰমণ কৰাৰ পৰিকল্পনাৰে সীমান্তৰ পৰা ভাৰতত প্ৰৱেশ কৰিছিল দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীকেইটাই আটকাধীন সন্ত্ৰাসবাদীকেইটা হৈছে শৰিক আশ্ৰফ ছাকেইলান মুস্তাফ আৰু তৌফিক হাছান শ্বেখ উল্লেখযোগ্য যে শেহতীয়াকৈ কাশ্মীৰত বৃদ্ধি পাইছে সন্ত্ৰাসবাদীমূলক কাৰ্যকলাপ পাকিস্তানী সন্ত্ৰাসবাদীক ভাৰতক অস্থিৰ কৰাৰ ষড়যন্ত্ৰ নিৰন্তৰভাৱে অব্যাহত ৰাখিছে পাকিস্তানী সেনাই প্ৰশিক্ষণ প্ৰদান কৰা সন্ত্ৰাসবাদীয়ে সীমান্ত অতিক্ৰম কৰি ভাৰতত প্ৰৱেশৰ প্ৰয়াসো অব্যাহত ৰাখিছে ইয়াৰ পূৰ্বেও বৃহস্পতিবাৰে উৰিখণ্ডৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখা অতিক্ৰম কৰি ভাৰতত প্ৰৱেশৰ চেষ্টা চলাই কেইবাটাও পাকিস্তানী সন্ত্ৰাসবাদীয়ে সন্ত্ৰাসবাদীকেইটাই নিশাৰ অন্ধকাৰৰ সুযোগ লৈ ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছিল অৱশ্যে সীমান্তত সতৰ্ক ভাৰতীয় সেনাই ব্যৰ্থ কৰে পাকিস্তানী সন্ত্ৰাসবাদীৰ একোটিল চক্ৰান্ত ভাৰতৰ সীমান্তৰ প্ৰৱেশৰ পূৰ্বেই ভাৰতীয় সেনাই গুলীয়াই হত্যা কৰিছিল তিনিটাকৈ পাকিস্তানী সন্ত্ৰাসবাদীয়ে আৰু দেখিবলৈ পোৱা গৈছে যিমানেই সময় পাগৰিছে সিমানেই জম্মু কাশ্মীৰত আৰম্ভ হৈছে পাকিস্তানৰ মনতপুষ্ট সন্ত্ৰাসবাদীৰ দৌৰাত্ম কাশ্মীৰৰ আইন শৃংখলা পৰিস্থিতিক লৈ এতিয়া চিন্তিত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ বিশেষকৈ উপত্যকাটোত শেহতীয়াকৈ হিন্দু আৰু শিখ লোকক হত্যা কৰা ঘটনা পুনৰ ঘটিবলৈ আৰম্ভ কৰাত স্বাভাৱিকভাৱে উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰৰ গৃহমন্ত্ৰী অমিত শ্বাহ সেই কেন্দ্ৰৰ গৃহমন্ত্ৰী অমিত শ্বাহে হত্যাৰ এনে ঘটনাবোৰ কিদৰে সম্পূৰ্ণৰূপে বন্ধ হোৱাটো নিশ্চিত কৰিব পাৰি সেই বিষয়ত গুৰুত্ব আৰোপ কৰিছে শ্বাহে জম্মু কাশ্মীৰৰ লেফটেনেণ্ট গৱৰ্ণৰ মনোজ সিন্হা ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভাল আৰু কেন্দ্ৰীয় সুৰক্ষা বাহিনীৰ মুৰব্বী আৰু কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ বিষয়ববীয়াসকলৰ সৈতে জম্মু কাশ্মীৰৰ নিৰাপত্তা পৰিস্থিতি পৰ্যালোচনা কৰিবলৈ এখন বিশেষ বৈঠকৰ আহ্বান কৰিছিল জানিব পৰা মতে বৈঠকত উপত্যকাটোত সন্ত্ৰাসবাদী চিনাক্তকৰণৰ বিষয়ত অধিক মানৱ বুদ্ধিমত্তা ব্যৱহাৰ কৰাৰ প্ৰয়োজনীয়তাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে শীতকাল আৰম্ভ হোৱাৰ লগে লগে পাকিস্তানে প্ৰতি বছৰৰ দৰে উগ্ৰপন্থীক কাশ্মীৰত অনুপ্ৰৱেশৰ কৰাৰ চেষ্টা অব্যাহত ৰাখিছে বৈঠকত অমিত শ্বাহে অনুপ্ৰৱেশ প্ৰতিৰোধৰ বিষয়টো যাতে কোনো কাপোনালি কৰা নহয় সেই বিষয়ে মনোযোগ দিবলৈ আহ্বান জনাইছে তেওঁ পাকিস্তান অধিকৃত কাশ্মীৰত থকা উগ্ৰপন্থী লঞ্চপেডৰ ওপৰত নজৰ ৰাখিবলৈ নিৰ্দেশ দিছে ইয়াৰ উপৰিও কেন্দ্ৰীয় চৰকাৰে অহা ছমাহত জম্মু কাশ্মীৰত বিধানসভা নিৰ্বাচন অনুষ্ঠিত কৰাৰ পৰিকল্পনা ৰচনা কৰিছে নিৰ্বাচনটোৰ বাবে ইতিমধ্যে উপত্যকাটোত বিভিন্ন ৰাজনৈতিক দলে তৎপৰতা প্ৰদৰ্শন কৰাও দেখিবলৈ পোৱা গৈছে উল্লেখযোগ্য যে 2018 চনত মেহবুবা মুক্তি চৰকাৰ ভাঙি যোৱাৰ পাছত উপত্যকাটোত বিধানসভা নিৰ্বাচন এই মুহূৰ্তলৈকে অনুষ্ঠিত হোৱা নাই আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত জম্মু কাশ্মীৰ অশান্ত হৈ পৰাৰ ঘটনাই স্বাভাৱিকতেই উদ্বিগ্ন কৰি তুলিছে নৰেন্দ্ৰ মোদী চৰকাৰক